নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে আজি এই ভিডিঅ'ৰ জৰিয়তে এন আই এছৰ প্ৰাৰ্থীসকলৰ কাৰণে খুব গুৰুত্বপূৰ্ণ এটা ইনফৰ্মেশ্যন আপোনালোকক দিব বিচাৰিছোঁ তথা সামগ্ৰিক এটা বিশ্লেষণ আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ আপোনালোকে ভিডিঅ'টো গুৰুত্ব সহকাৰে চাব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব এইকাৰণে শ্বেয়াৰ কৰিব যাতে এন আই এছৰ প্ৰত্যেকজন প্ৰাৰ্থীয়ে এই ভিডিঅ'টো পাই কিনে কিছু পৰিমাণে লৈ সচেতন হ'ব পাৰে তেন্তে আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ মহামান্য উচ্চতম ন্যায়ালয়ে যিটো ৰায়দান দিলে যে এন এছ অ' থ'ৰ মহীয়া কোৰ্চটো দুবছৰীয়া কৰ্চলৈ সমপৰ্যায়ৰ নহয় আৰু সেই ৰায়দানটোৰ পিছতে পিছৰে পৰা এন এছ অ' প্ৰাৰ্থীসকলৰ কাৰণে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে অসম চৰকাৰৰ শিক্ষা বিভাগৰ কাৰণে যি আবেদন প্ৰক্ৰিয়াৰ কাৰণে বিজ্ঞাপন মুকলি কৰি দিছিল আৰু সেই আবেদন প্ৰক্ৰিয়াত তেওঁলোকক বিৰত ৰখা হৈছিল আৰু তেনেক্ষেত্ৰত এন এছ অ' প্ৰাৰ্থীসকল হতাশ হৈ পৰিছিল আৰু তাৰে পৰিপ্ৰেক্ষিতত চৰকাৰৰ সৈতে বা বহুত আলোচনা কৰে এতিয়ালৈকে কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সফল মানে কি ফলাফল পোৱা নাই তেনেক্ষেত্ৰত একাংশ এন আৰ চ'ৰ প্ৰাৰ্থীয়ে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈ কিনে সাময়িকভাৱেই কিছু সকাহ পাইছে যে তেওঁলোকক আবেদন কৰিব দিছে যদিও আবেদন কৰিব দিছে কিন্তু তেওঁলোকৰ নিশ্চয়তাই তেওঁলোকে নাই তেওঁলোকৰ চিলেকশ্যন হ'লেও কিন্তু হোল্ড হৈ থাকিব তেনেক্ষেত্ৰত এতিয়া এন আৰ চ' প্ৰাৰ্থীসকলৰ প্ৰথম কাম কি হ'ব এতিয়া কিন্তু প্ৰত্যেকজন এন এছৰ প্ৰাৰ্থীৰ কাৰণে খুব গুৰুত্বপূৰ্ণ সময় ইম্পৰটেণ্ট সময় আহি পৰিছে প্ৰত্যেকেই কিন্তু এতিয়া এক্টিভ হ'ব লাগিব এক্টিভ নহ'লে কিন্তু আপোনালোকৰ এই সমস্যাটো সমস্যা হৈয়ে ৰ থাকিব আৰু কেতিয়াও কিন্তু কোনো মানে কেতিয়াও সমাধান নহ'ব যিহেতু এন এছৰ কাৰণে ভিডিঅ' বনাই আহি আছো কেতিয়া সমাধান পায় বা কেতিয়া এই এন এছৰ সমস্যাটো সমাধান হ'ব সেই বিষয়ে বহুতো ইনফৰ্মেশ্যন দিলোঁ কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ভাল ৰেছপন্স আমি চৰকাৰৰ পৰা পোৱা নাই তেনে ক্ষেত্ৰত এতিয়া সময় আহি পৰিছে যে কেনেকৈ কি কৰিলে এন এছ অ' প্ৰাৰ্থীসকলৰ চাৰ্টিফিকেটখন ভেলিড হ'ব বা দুবছৰীয়া কোৰ্চলৈ সমপৰ্যায় হ'ব এতিয়া কথাটো হ'ল যিহেতু এই কোৰ্চটো চৰকাৰে ডিজাইন কৰিছিলে ভাৰত চৰকাৰে এইটো সমগ্ৰ ভাৰতবৰ্ষতে প্ৰয়োগ কৰিছিল আৰু এইটো বৰ্তমান বিজেপি চৰকাৰৰ এটা ড্ৰিমছ প্ৰজেক্ট আছিল তেনে ক্ষেত্ৰত এই প্ৰজেক্টটোৰ যিটো মানে ডিজাইন কৰিছিল সেই ডিজাইনমতে প্ৰাৰ্থীসকলে ডি এল এড কৰিছিল আৰু সেই চাৰ্টিফিকেটৰে কিন্তু একাংশ চাকৰিও কৰি আছে তেনে ক্ষেত্ৰত এতিয়া মহামান্য উচ্চতম ন্যায়ালয়ৰ ৰায়দানটোৱে সেইসকল প্ৰাৰ্থীক এতিয়া হলঠেকত পেলাইছে যে তেওঁলোকে এতিয়া আৰু আবেদন কৰিব নোৱাৰে বা আবেদন কৰিব দিয়া নাই এতিয়া কথাটো হ'ল যে আপোনালোকে চৰকাৰক প্ৰথম অৱস্থাত আবেদন কৰা ৰিকুৱেষ্ট কৰাতকৈ আপোনালোকৰ চাৰ্টিফিকেটখন কেনেকৈ দুবছৰীয়া কোৰ্চ সমপৰ্যায়ৰ কৰিব পাৰে সেইটো বিষয়ে গঠনমূলকভাৱে চৰকাৰৰ সৈতে আলোচনা কৰিব লাগিব এতিয়া যিহেতু আপোনালোকৰ কোৰ্চটো ওঠৰ মাহ বুলি কৈছে যিহেতু ডি এল এড কোৰ্চৰ দুবছৰীয়া কোৰ্চ এতিয়া ছয় ছয় মাহটো কেনেকৈ কৰিলে দুবছৰীয়া কোৰ্চ হ'লে সমপৰ্যায়ৰ হ'ব সেই বিষয়ে এতিয়া চৰকাৰৰ সৈতে কিন্তু আলোচনা কৰাটো খুব জৰুৰী হৈ পৰিছে চৰকাৰে কেনেদৰে এই ছয় মাহটো ইনক্লুড কৰিলে দুবছৰীয়া কোৰ্চৰ সমপৰ্যায়ৰ হ'ব সেইটো এতিয়া চৰকাৰৰ সৈতে গঠনমূলকভাৱে এন এছ অ প্ৰাৰ্থীসকল আলোচনা কৰাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিব লাগে বিজ্ঞাপন এইবছৰ এইবছৰত আপোনালোকে আবেদন কৰিব নোৱাৰিলেও ইন ফিউচাৰত যাতে আপোনালোকৰ আবেদন কৰাৰ কাৰণে চাৰ্টিফিকেট ভেলিড হৈ থাকে তাৰ কাৰণে কিন্তু চেষ্টা অব্যাহত ৰাখিব লাগিব তাৰ কাৰণে আপোনালোকে এই ছিক্স মান্থটো কেনেকৈ কৰিলে দুবছৰীয়া কোৰ্চৰ সমপৰ্যায়ৰ হয় বা চৰকাৰে আবেদন কৰিব দি পিছত এপইণ্টমেণ্ট পোৱাৰ পিছত ছিক্স মান্থটো কৰাই দিব পাৰে নেকি তেনেকুৱা আপোনালোকে চৰকাৰৰ সৈতে আলোচনা কৰিব পাৰে কিন্তু এতিয়া আপোনালোকে চৰকাৰক এনেকৈ ৰিকুৱেষ্ট কৰি থাকিব নালাগে যে আবেদন প্ৰক্ৰিয়াৰ কাৰণে আবেদন কৰাৰ সুযোগ দিব লাগে কিন্তু সেইটো চৰকাৰে নোৱাৰে যিহেতু উচ্চতম ন্যায়ালয়ৰ আয়দান আছে কিন্তু চৰকাৰে এইটো কৰিব পাৰে যিহেতু সেই যিখন ভাৰ্ডিক আছিল তাতেও চৰকাৰৰ কিছুমান কাম নিজে কৰিব পৰা পাৰিব বুলি তাত উল্লেখ আছে এই ক্ষেত্ৰত চৰকাৰে এই ছিক্স মান্থটো কেনেদৰে কৰিব পাৰে বা কি ছিষ্টেমত কৰিলে দুবছৰ কোৰ্চলৈ সমপৰ্যায়ৰ হয় সেইটো বিষয়ে চৰকাৰক অৱগত কৰাব লাগে যদিহে চৰকাৰৰ সৈতে কোনো ধৰণৰ আলোচনা কৰাৰ কাৰণে আগ নাভাৰে কিন্তু এই সমস্যাটো সমস্যা হৈয়ে থাকিব তেনেক্ষেত্ৰত অজুত ভৱিষ্যতে আপোনালোকে কিন্তু আবেদন কৰাৰ সুযোগ কেতিয়াও নাপাব আৰু সমস্যাটো সমাধান কেতিয়াও নহ'ব তেনেক্ষেত্ৰত যিহেতু বৰ্তমানৰ শিক্ষা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সেই সময়তো শিক্ষামন্ত্ৰী আছিল যেতিয়া এই এন এছ অ জৰিয়তে ডি এল এডৰ কৰ্চো কৰিব দিয়া হৈছিল সেই সময়ত তেওঁ শিক্ষামন্ত্ৰী আছিল গতিকে যিহেতু এজন ক্ষমতাশালী বা প্ৰভাৱশালী মুখ্যমন্ত্ৰী তেওঁৰ সৈতে যদি এই কথাখিনি ভালদৰে আলোচনা কৰিব পৰা যায় যে এই যি অসমৰ প্ৰায় এক লাখ প্ৰাৰ্থী আছে এইসকল প্ৰাৰ্থীৰ যি এন আই এছৰ চাৰ্টিফিকেটলৈ সমস্যা আহি পৰিছে এই সময়টোক তেওঁৰ সৈতে যদি ভালদৰে গঠনমূলকভাৱে আলোচনা কৰিব পাৰি বা কি চিষ্টেমত কৰিলে ছিক্স মান্থটো সেই ওঠৰ মাহত ইনক্লুড হৈ যাব আৰু দুবছৰীয়া ক'ৰ্চলৰ সম পৰ্যায়ত হৈ যাব এই বিষয়ে এটা সামগ্ৰিকভাৱে চৰকাৰৰ সৈতে বা মুখ্যমন্ত্ৰী ডাঙৰ সৈতে আলোচনা কৰিব পাৰি বা শিক্ষামন্ত্ৰীৰ সৈতে তেতিয়া কিন্তু এটা সুফল পাব পাৰি বুলি আশা কৰিব পাৰি যদিহে আপোনালোকে কৈ থাকে যে আমাক আবেদন কৰাৰ কাৰণে সুযোগ দি থাকিব তেতিয়া চৰকাৰে কিন্তু এনেকৈ কৈয়ে থাকিব যে এইটো মহামান্য উচ্চতম ন্যায়ালয়ৰ ৰায়দান গতিকে এইটো আমি আকৌ কৰিব নোৱাৰোঁ এনেকৈ কিন্তু কৈয়ে থাকিব আৰু তেতিয়া কিন্তু সমস্যাটো কেতিয়াও সমাধান নহ'ব এতিয়া মই আপোনালোকক যিটো কলো যিটো মোৰ যিটো মানে কি আপোনালোকক কথাখিনি ক'লো আৰু যে এই ছিক্স মান্থটো যে এইটো ওঠৰ মাহ বুলি কৈছে গতিকে এই ছিক্স মান্থটো কৰিলে কেনেকে চৌবিছ মাহ হ'ব বা দুবছৰ হ'ব সেই চিষ্টেম কেনেকৈ চৰকাৰে কৰিলে বা কৰাৰ কাৰণে কৰিলে আপোনালোকৰ চাৰ্টিফিকেটখন দুবছৰ অসম পৰ্যায়ৰ হ'ব বা ইন ফিউচাৰত আপোনালোকৰ চাৰ্টিফিকেটখনেৰে আবেদন কৰিব পাৰোঁ সেইটোৰ বিষয়ে চৰকাৰৰ সৈতে গঠনমূলকভাৱে আপোনালোকে আলোচনা কৰিব লাগিব আৰু ইয়াৰ কাৰণে প্ৰত্যেকজন এন এছৰ প্ৰাৰ্থীয়ে কিন্তু এক্টিভ হ'ব লাগিব আৰু যদিহে এক্টিভ নহয় কিন্তু আপোনালোকৰ ধৰি লওক আৰু কেতিয়াও আপোনালোকে আবেদন কৰিব হয়তো নোৱাৰিব পাৰে আৰু তেনেকুৱা কৰিব দিলে আপোনালোকৰ ইমান দিনে কষ্ট কৰি টকা পইচা খৰচ কৰি সময় খৰচ কৰি যি চাৰ্টিফিকেটখন ল'লেই সেইবোৰ কিন্তু এনে যাব আৰু যিসকলে টেট পাছ কৰিছে সেই চাৰ্টিফিকেটখনো এনে যাব ইমান কষ্ট কৰি যিহেতু আপোনালোকে মাৰ্ক চাৰ্টিফিকেটখন ল'লেই এনে যাব দিব নেকি আৰু যিসকলে টেট পাছ কৰা নাই সেইসকলৰ প্ৰাৰ্থীও কিন্তু বহি থাকিব নালাগে আপোনালোকে এনেকৈ ভাবিব নালাগে যে আমি টেট পাছ কৰা নাই আমি লাগিলে কি হ'ব কিন্তু আপোনালোকেও যে ইন ফিউচাৰত বা ভৱিষ্যতে যে আপোনালোকে টেট দিব নোৱাৰে সেইটো কথা আপোনালোকক বিবেচনা কৰিব লাগে তাৰ কাৰণে টেট পাছ কৰা টেট পাছ নকৰা প্ৰত্যেকজন এন এছৰ প্ৰাৰ্থীয়ে চৰকাৰৰ সৈতে গঠনমূলকভাৱে আলোচনা কৰি এই ছিক্স মান্থটো কেনেদৰে ইনক্লুড কৰিলে চৌব্বিছ মাহৰ সৈতে বা দুবছৰ কোৰ্চৰ সৈতে সমপৰ্যায়ৰ হ'ব সেইটো ভালদৰে বিবেচনা কৰিব পাৰিলে আৰু চৰকাৰে দৃষ্টি এখন কৰাব পাৰে তেতিয়া কিন্তু হয়তো এটা সুফল আহিব পাৰে যিহেতু মুখ্যমন্ত্ৰী এজন প্ৰভাৱশালী মুখ্যমন্ত্ৰী ভাৰত চৰকাৰৰ সৈতে বা এম এছ আৰ এম এছ আৰ ডিৰ সৈতে বা কেন্দ্ৰীয় শিক্ষামন্ত্ৰীৰ সৈতে এই কথাখিনি আলোচনা কৰিছে যিহেতু এইটো অল ইণ্ডিয়াৰ বা সমগ্ৰ ভাৰতৰে এইটো সমস্যা হৈ পৰিছে গতিকে এই ক্ষেত্ৰত কিন্তু প্ৰত্যেকজন এন এছৰ প্ৰাৰ্থীয়ে কৰণীয় আছে গতিকে প্ৰত্যেকজনে বহি থাকিব নালাগে অন্ততঃ কেইদিনমান আপোনালোকে কষ্ট কৰক হয়তো সুফল নিশ্চয় পাব কিন্তু ঘৰত বহি থাকিলে যে আপোনালোকৰ কাৰণে কোনোবাই কৰিব চৰকাৰে এইটোৰ ওপৰত কিবা কৰিব কিন্তু চৰকাৰে হয়তো এইটো বিষয়ে অৱগত নহ'বও পাৰে তেনেক্ষেত্ৰত আপোনালোকে ভাবি থাকিব যে চৰকাৰে কৰিব কৰিব কিন্তু কেতিয়াও নহ'ব গতিকে তেনেক্ষেত্ৰত কিন্তু এন এছ অ প্ৰাৰ্থীসকলে প্ৰত্যেকজনে সজাগ হওক এক্টিভ হওক আৰু এক্টিভ হৈ কিনে অন্ততঃ মুখ্যমন্ত্ৰী ডাঙৰীয়া সৈতে এবাৰ ল'লেও আপোনালোকে আলোচনা কৰাৰ কাৰণে চেষ্টা কৰক আৰু আলোচনা কৰাৰ আপোনালোকে নক'ব যে আমাক আবেদন কৰাৰ সুযোগ দিব লাগে কিন্তু এতিয়া নিশ্চয় মুখ্যমন্ত্ৰীয়ে সেইটোৱে কথা যিহেতু মহামান্য উচ্চতম ন্যায়াল ন্যায়ালয়ৰ ৰায়দান গতিকে এইটো আমি আকৌ কৰিব নোৱাৰোঁ কিন্তু যদি আপোনালোকে সেই বিষয়টো এৰাই চলি কিনে এনেকৈ কয় যে আমাৰ চাৰ্টিফিকেটখন কেনেদৰে ভেলিড কৰিলে আমি মানে আগন্তুক দিনবোৰ আবেদন কৰিব পাৰিম বা আমাৰ যিটো ছিক্স মান্থ বাকী আছে কিন্তু ইয়াত যিহেতু আমাৰ কোনো ধৰণৰ ভুল নাছিল গোটেই চৰকাৰে কৰিব যেনেকৈ আমি তেনেকৈ কৰিছিলোঁ এতিয়া যিহেতু ৰায়দান এটা আহিল ছিক্স মান্থৰ কাৰণে সেই ছিক্স মান্থ কেনেদৰে কৰিলে আপোনালোকে সুফল পাব বা দুবছৰ কৰ্চ হ'লেও সমপৰ্যায়ত হ'ব এইটোৰ বিষয়ে আপোনালোকে এতিয়া গুৰুত্ব দিব লাগে এইবাৰ যিটো ৰিক্ৰুইটমেণ্ট চলি আছে বা আবেদন প্ৰক্ৰিয়া চলি আছে এই আবেদন প্ৰক্ৰিয়া আপোনালোকে আবেদন কৰিব নোৱাৰিলেও মানে কি ইন ফিউচাৰ যাতে আপোনালোকে আবেদন কৰিব পাৰে বা এইবাৰ নিযুক্তি প্ৰক্ৰিয়াৰ পৰা কিবা কাৰণত বঞ্চিত হ'লেও যাতে আহি থকা বিজ্ঞাপন আপোনালোকে আবেদন কৰিব পাৰে আমি জানিব পৰা মানেতো আগন্তক এইবাৰ যিটো ইয়াৰ চলি আছে এই বছৰৰ শেষৰ ফালে আৰু বহুত বিজ্ঞাপন মানে কিবা পদ মুকলি হ'ব শিক্ষা বিভাগত গতিকে সেইবাৰ যাতে আপোনালোকে আবেদন কৰিব পাৰে সেইটো ক্ষেত্ৰতে আপোনালোকে গুৰুত্ব দিয়া উচিত আৰু যিহেতু উচ্চ ন্যায়ালয়ৰ ৰায়দান এটা দিছে সাময়িকভাৱে পেটিশ্যনাৰসকলক তেওঁলোকেতো আবেদন কৰিব পাৰিবই বা তেওঁলোকৰ চিলেকশ্যন হয় তেওঁলোকৰ প'ষ্টটো হোল্ড হৈ থাকিব গতিকে তেওঁলোকৰ সেই চাৰ্টিফিকেট মাৰ্কশ্যন ভেলিড হ'লে কিন্তু তেওঁলোকে চাকৰিটো পাব গতিকে যিসকলে পেটিশ্যন হোৱা নাই তেওঁলোকেও এক্টিভ হ'ব লাগিব এতিয়া আৰু হৈ কিনে চৰকাৰৰ সৈতে এইখিনি কথা যদি ভালদৰে আলোচনা কৰিব পৰা যায় কিন্তু এটা নিশ্চয় এটা সুফল পাব বুলি আশা কৰিব পাৰি আৰু নকৰে বা প্ৰত্যেকে ঘৰত বহি থাকে কিন্তু এইটো সমস্যা এনেকৈয়ে থাকিব আৰু অদূৰ ভৱিষ্যতে হয়তো আপোনালোকে আৰু যিটো সপোন শিক্ষক হয় সেই সপোনটো সপোন হৈয়ে থাকিব গতিকে এইটো আপোনালোকক মই এটা মানে কি পৰামৰ্শ আগবঢ়ালোঁ আপোনালোকে এক্টিভ হওক আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া সৈতে বা চৰকাৰৰ সৈতে বা শিক্ষামন্ত্ৰীৰ সৈতে এই কথাখিনি যাতে ছিক্স মান্থটো কৰাই কিনে কেনেদৰে কৰালেই আপোনালোকৰ দুবছৰীয়া কৰ্চল সম পৰ্যায়ত হ'ব সেইটো বিষয়ে আপোনালোকে আলোচনা কৰক তেতিয়া হয়তো আপোনালোকৰ এটা ভাল ৰিজাল্ট অহাৰ সম্ভাৱনা থাকিব এইখিনিয়ে আৰু ভিডিঅ'টো যিমান পাৰে সিমানে শ্বেয়াৰ কৰিব যাতে প্ৰত্যেকজন এন এছ অ' প্ৰাৰ্থীয়ে এই ভিডিঅ'টো চাই কিনে কিছু পৰিমাণে উপলব্ধি কৰিব পাৰে কাৰণ বৰ্তমান সময়ত কিন্তু প্ৰত্যেকজন এন এছ অ' প্ৰাৰ্থীয়ে বহি আছে কিন্তু এক্টিভিটি কোনো দেখা নাই গতিকে আপোনালোকৰ ভৱিষ্যত আপোনালোকে নিজে নিৰ্ণয় কৰিব লাগিব আপোনালোকৰ চাৰ্টিফিকেট মাৰ্কশ্বিট আপোনালোকেই নিজে আগবাঢ়িব লাগিব কোনোবাই কৰিও সেইটো কোনেও বহি থাকিব নালাগিব গতিকে শ্বেয়াৰ কৰিব আৰু যদি নতুনকৈ আইজে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ইনফৰ্মেশ্যন পাই থাকিবলৈ এন এছৰ প্ৰাৰ্থীসকলৰ সৈতে সদায় আছো সদায় থাকিম গতিকে আপোনালোকৰ ভালটো বিচাৰিছোঁ ভাল হওক এইখিনিয়ে ধন্যবাদ জয় আহোম